বুজাম বুজাম কই দেখিব আপুনি আজি দুবছৰ হ'ল কি বুজাছে দেখিছো নহয় মই নিজে কিবা এটা কৰিব লাগিব ए रबासुन रबा तुमलोगे तामुल एखन खाइ जासुन ए मु एने माथा बेया होयसे आपन तामुल जासिसे ए रबासुन मु पैसा अखुबिदा टका पासे जा दिथो जासुन केस ना एटा मु हातत काइले आही दियासु हे बोल इटा जाउ बोल ओइ किमान देई करलि जे ए र तू भालपुआकल नाय गाली पारी आसे म दुखिया बोली हबो पारे ए रासदाल जे मा ग एनी टाइम पिनाय थाके ओ होय नेकि अ हि ग ग मा पैसा उदि थाके पैसा पेम किनिबो नवाय को অঁ কি কৰিবি এতিয়া সেইবিলাক কথা ভাবি লাভ নাই আমি কেনেকৈ আগুৱাই যাব পাৰোঁ সেইটোহে ভবা উচিত চিন্তা কৰিব নালাগে বহ এতিয়া ঐ তই ক'ত গৈছিলি ইমান সময় হা কিয় মই তোক কোৱা নাছিলোঁ নেকি মই দোকানলৈ যাম বুলি উহ দোকানলৈ যাওঁতে ইমান সময় লাগে অঁ লাগিব তো তই ভাবি থকা কথাটো নহ'ব মই সেইটো হ'বলৈ নিদিওঁ তয়ো যে টকা হাঁহ হাঁহ তাৰফালে কৈ আছ ময়ো মানি নলওঁ উখৰা আমি কেনেকৈ চাই থাকিলে নহ'ব এইকেইটা মই সোনকালে বিয়া দিব লাগিব এক চাই থাকি লাভ নহ'ব মোৰ কি হ'ল মোক দেখিলে ইমান ভয় খাৱ যেন মই কি বাঘ নেকি মই তোক ভালহে পাওঁ অলপ মৰম কৰিব বিচাৰোঁ কিন্তু মই তোক ভাল নাপাওঁ তোক কিমান বা কম বুজি নাপাওঁ নেকি হ'ব আজিলৈ একো নকওঁ তোক নেক্সট টাইম যদি এই ভাল নাপাওঁ শব্দটো তোৰ মুখত শুনা নাপাওঁ কৈ দিলোঁ তোক তই মোৰে হৈ থাকিব লাগিব তই আৰু একো নকবি সি কি কয় শুনি থাক এতিয়া বহ কিয় শুনি থাকিম মই মই শুনি থাকিব নোৱাৰোঁ দেই সি বোলে নেক্সট টাইম মোৰ মুখৰ পৰা ভাল নোপোৱা শব্দটো নুশুনে বোলে চাম মই তাক সেইবিলাক নকৰিবি তোক আকৌ সি মাৰি পেলাব সি মোক মাৰিব পাৰিব চাম নহয় তাক ভয় লাগে অ তোক সেয়া বোলো শুন মই তোৰ বিয়া ঠিক কৰিছোঁ কাৰ লগত মই গম নোপোৱাকৈ হেৰাজ পাগলটোৰ লগত তই তাক পাগল বুলি নক'বি গম পাইছ কিয় তই তাৰ পৰা পইচা আনি চলি থকাৰ কাৰণে তোক মই এবাৰ বহাগত বিয়া দিহে আহিছোঁ ন বিয়া দিমেই এবাৰ তোক কথাবিলাক অলপ ভালকৈ ভাবি চাবি ভাবিবলৈ কিটো আছে তই আহিবি মই তোৰ লগত গুচি যাম হ'ব দেখা যাব বাৰু তই এতিয়া যা নহ'লে মায়ে ঘৰত খন্দেহ কৰিব হ'ব দে মই কোৱা কথাকেইটা এবাৰ ভালদৰে ভাবি চাবি এতিয়া যা তই ভালকৈ যাবি হা হ'ব দে মই যাওঁ মুঠতে তই একো চিন্তা কৰিব নালাগে 24 তাৰিখে তই আহিবি মই তাইক তোলৈ বিয়া হিচাপে আপুনি সঁচাকৈ কৈছে তো মই কিন্তু তাইক সুধিমগৈ অঁ যা মই তেতিয়ালৈ সুধিমগৈ মই তাইক মই গৈ আছোঁ ঐ ক'ত যা তই তাক লগ ধৰিব যাওঁ নেকি তোৰ মোৰ ভালপোৱা কথা পাতিবলৈ অহা নাই আজি বিয়াৰ কথা পাতিবলৈ আহিছোঁ বিয়া বিয়া তোৰ মোৰ বিয়াৰ তোৰ নিচিনা অভদ্ৰতাৰ লগত মই বিয়া হ'ম নেকি তোৰ মাৰ লগত মই কথা পাতি আহিছোঁ তোৰ মাৰ লগত পাতিলে নহ'ব নহয় কাৰ লগত পাতিব লাগিব তোৰ নিচিনা অভদ্ৰতাৰ লগত মই কেতিয়াও বিয়া নহ'ম মই অভদ্ৰ নেকি তই চাবলৈ বিচাৰিছ নেকি মই কি অভদ্ৰ অঁ তই অভদ্ৰ কি চাবলৈ বিচাৰিছ নেকি তই কবিতা অ কবিতা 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 মই তাক চাই ল'ম মই তাক
মোৰ কবিতাক মাৰিলি কবিতা।